ৰিকভাৰী হ'ব পাৰিছে বা তেওঁলোক সুস্থ হৈ তেওঁলোকে স্বাভাৱিক জীৱন আৰম্ভ কৰিব পাৰিছে। আমাৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আমি যদি চাব যাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে যোৱা নিশা 12 বজালৈকে আমাৰ দেশত 31,332টা কেছ বা ৰোগীৰ আমি চিনাক্তকৰণ কৰিবলৈ সক্ষম হওঁ। মৃতকৰ সংখ্যা 1,008 বুলি কোৱা হৈছে আৰু ইতিমধ্যে এই গোটেই সংক্ৰমণৰ পৰা সুস্থ হৈ ঘৰলৈ উভতি যোৱা লোকৰ সংখ্যাও 7,747লৈকে বৃদ্ধি পাইছে। আমাৰ অসমৰ পৰিপ্ৰেক্ষিতত আমি সকলোৱে এই কথা জানো যে যোৱা পৰহিলৈ আমাৰ 35টা পজিটিভ কেছ আছিলে, কিন্তু যোৱা দুদিনত, বিশেষকৈ যোৱা পৰহিৰ দিনটোত আমি আৰু 2টা পজিটিভ কেছ টেষ্ট কৰোঁ। অৱশ্যে ফলাফল আমি ফলাফল আমি গধূলিহে যোৱাকালি দিনত পাওঁ, যদিও টেষ্টখিনি তাৰ আগদিনাই সম্পন্ন হৈছিল আৰু যোৱাকালি আমাৰ পজিটিভ কেছৰ সংখ্যা 37লৈ বৃদ্ধি হয়। আমি আগতেই জানো যে এজন লোকৰ পৰলোকপ্ৰাপ্তি হয়, 27গৰাকী পজিটিভ লোকক আমি ডিছচাৰ্জ দিওঁ আৰু বৰ্তমান আমাৰ হাতত এক্টিভ কেছ 9টা থাকি গৈছে, যিকেইটা আমাৰ বিভিন্ন চিকিৎসালয়ত তেওঁলোক চিকিৎসাধীন হৈ আছে। আজি আমি ইয়াৰ মাজতে 2গৰাকী পেচেণ্ট আজি আমাৰ হস্পিটেলৰ পৰা ডিছচাৰ্জ হ'ব। শ্ৰী হজৰত আলী এখেত ধুবুৰীৰ বাসিন্দা আছিলে 35 বছৰ আৰু সমীৰুল হক গোৱালপাৰাৰ 22 বছৰ। এই 2গৰাকী ৰোগীক আমি উপৰ্যুপৰি 4বাৰ তেওঁলোকক টেষ্টত নিগেটিভ পোৱাৰ পিছত আজি আমি যিকোনো সময়তে তেওঁলোক হস্পিটেলৰ পৰা ডিছচাৰ্জ হৈ উভতি যাব। গতিকে অসমৰ সংখ্যাটো এনেকুৱা হ'ব যে টোটেল পজিটিভ কেছ 37, ডেথ 1, পজিটিভ কেছ ডিছচাৰ্জ 29 আৰু এক্টিভ কেছ উইদিন হস্পিটেল ইজ 7। তাৰমানে বৰ্তমান আজি 2গৰাকী পেচেণ্টক আমি মুক্তি দিয়াৰ পিছত 7গৰাকী পেচেণ্ট আমাৰ থাকি যাব আৰু 7টা এক্টিভ কেছ আমাৰ বাবে অহা দিনকেইটাত আমি তেওঁলোকৰ চিন্তা চৰ্চা কৰিব লাগিব। যোৱাকালি যিকেইটা 2টা কেছ আমাৰ পজিটিভ হ'ল, এগৰাকী 16 বছৰীয়া ছোৱালী আফিয়া তবস্বুম, তেওঁ বঙাইগাঁও জিলাৰ, আৰু আনটো মফিজুদ্দিন আহমেদ 61 বছৰ, এখেত গোৱালপাৰা জিলাৰ। এই 2গৰাকী ব্যক্তিয়ে কোৱাৰেণ্টাইন কেম্পত আছিলে, কিন্তু আফিয়া তবস্বুম হোম কোৱাৰেণ্টাইনত আছিলে আৰু মফিজুদ্দিন আহমেদ ফেচিলিটি কোৱাৰেণ্টাইনত আছিলে। সেইকাৰণে এই আফিয়া তবস্বুমৰ যিটো পৰিয়াল আছিল তাত 5গৰাকী আৰু সদস্য আছিলে, অৰ্থাৎ 6গৰাকী ব্যক্তিৰ সেইটো এটা ঘৰ আছিলে। আৰু এই আফিয়া তবস্বুমৰ 23 মাৰ্চত তেওঁৰ জামালুদ্দিন হাজিবুলা নিজামুদ্দিনৰ পৰা উভতি অহা ব্যক্তিজনৰ লগত সংস্পৰ্শ হৈছিলে, অৰ্থাৎ 2গৰাকী ককাক আৰু নাতিনীয়েকৰ তেওঁলোকৰ মাজত সম্পৰ্ক আছিলে। কিন্তু 23 তাৰিখৰ পৰা যোৱাকালি আমি পজিটিভ পোৱাই এইটো এটা ইণ্ডিকেট কৰে যে অলমষ্ট 36 ডেইজ পিছত অফ দ্য কণ্টেক্ট, 36 ডেইজ আফটাৰ দ্য কণ্টেক্ট তেওঁ
পজিটিভ হৈছে এনেকুৱা এটা তথ্য আমালৈ আহিছে। আমি সন্দেহ কৰিছোঁ যে যদিও নাতিনিয়েক আৰু ককাকৰ মাজত সম্পৰ্ক 23 তাৰিখে দেখাদেখি হৈছিলে, হয়তো ইয়াৰ মাজত আৰু কোনোবা ব্যক্তি থাকিব যাৰ জৰিয়তে দুয়োটা পৰিয়ালৰ মাজত সম্পৰ্ক অব্যাহত আছিলে। এই ঘটনাটোত আমি বেছিকৈ গুৰুত্ব দিছোঁ যে কমিউনিটি পৰ্যায়ত, হোম কোৱাৰেণ্টাইন পৰ্যায়ত কেছ পজিটিভ, এইটোৱে আমাৰ কাৰণে এক প্ৰকাৰ প্ৰথম। যাক আমি প্ৰথমত পাইছোঁ বেলেগ কথা, কিন্তু থ্ৰু আউট আমি ফেচিলিটি কোৱাৰেণ্টাইনৰ পৰাহে অসমৰ পজিটিভ কেছবোৰ আহি আছিলে। কিন্তু এইটো প্ৰথম কেছ যিটো আমি হোম কোৱাৰেণ্টাইনৰ পৰা পাইছোঁ, আৰু হোম কোৱাৰেণ্টাইন হোৱা মানে অলপ হ'লেও সমাজৰ লগত তেওঁলোকৰ সম্পৰ্ক থাকে। আৰু ৰোগটো ক'ৰ পৰা আহিলে তাকো লৈও অকণমান চোৱা চিতাৰ প্ৰয়োজনীয়তা আছে। গতিকে এই কেছটো আমি ইতিমধ্যে বঙাইগাঁও জিলাৰ উপায়ুক্তক খুব মাইনুটলি চাবৰ কাৰণে আমি নিৰ্দেশ দিছোঁ, আৰু এই গোটেই কেছটো আমি খুব সূক্ষ্মভাৱে চোৱাৰ বাবে সিদ্ধান্ত লৈছোঁ। যোৱাকালি মই আৰু ৰাজ্যিক মন্ত্ৰী হাজৰিকা ডাঙৰীয়া আমি দুয়োজন বঙাইগাঁও যাম আৰু এই বিষয়টো আমি খুব ভাল কৰি পাৰ্চু কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। যি কি নহওক, আজি অসমত 7গৰাকী ৰোগী আমাৰ পজিটিভ বুলি আমি ক'ব পাৰোঁ। ইয়াৰ মাজতে আমাৰ এটা দুখজনক ঘটনাও সংঘটিত হৈ যায়। আপোনালোকে সকলোৱে জানে, ইতিমধ্যে বিভিন্ন বাতৰি কাকতত বা সংবাদ মাধ্যমত ওলাইছে যে বৰপেটা জিলাৰ ইমৰাণ হুছেইন, আমাৰ CRPFৰ ছাব ইনস্পেক্টৰ, তেখেত কোভিড ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে। ৰাতিপুৱা মই তেখেতৰ পৰিয়ালৰ লগত কথা পাতিছিলোঁ। বিজেপি দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া তেওঁৰ ঘৰলৈ গৈছিলে। কিন্তু ছিগনিফিকেণ্ট কথাটো হ'ল যে যোৱা 24 ঘণ্টাৰ ভিতৰত 10গৰাকী অসমীয়া লোক দিল্লীত পজিটিভ হিচাপে পোৱা গৈছে। CRPFৰ 7জন জোৱান আৰু কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে দিল্লীলৈ যোৱা ৰোগীৰ শৰীৰতো পজিটিভ কোভিডে দেখা দিছে। অৰ্থাৎ 10গৰাকী অসমীয়া ব্যক্তি দিল্লীতে এই ৰোগত আক্ৰান্ত হৈছে। ইয়াৰ ছিগনিফিকেন্স এইটোৱে যে যেতিয়াৰ পৰা অসমৰ বাহিৰৰ পৰা লাখ লাখ লোক অসমলৈ ঘূৰি আহিব, আমি সন্দেহ কৰি থকা ধৰণে যে দ্বিতীয় দ্য ছেকেণ্ড ৱেভ, যিটো সংক্ৰমণৰ ছেকেণ্ড ৱেভৰ কথা আমি ইমান দিন পাতি আছিলোঁ, সি অলপ যেন আৰু ওচৰ চাপি আহিছে, তেনেকুৱা এটা ধাৰণা আমাৰ মেডিকেল বিশেষজ্ঞসকলে কৰিছে। যে বহুত সময়ত 2 এটা কথা ওলাই আছিলে যে অসমীয়া মানুহৰ এইটো ৰোগ নহয়, আনকি 2 এটা সংগঠনে আমাক গৱেষণাৰ বাবেও প্ৰস্তাৱ দিছিলে যে অসমীয়া মানুহ এইটোত কিয় ইমিউন হৈ আছে, আমি গৱেষণা কৰিব খোজোঁ। কিন্তু তাৰ মাজতে 10গৰাকী অসমীয়া ব্যক্তিয়ে দিল্লীত এই ৰোগত পজিটিভ হোৱাৰ পিছত এই ধাৰণাটো মূল্যহীন হৈ পৰিলে যে অসমীয়া মানুহৰ এই ৰোগ নহয়। গতিকে মই ৰাইজক পুনৰ এবাৰ সাৱধানতা, ছ'চিয়েল ডিষ্টেন্স আৰু পাব্লিক হাইজিন মেইনটেইন কৰিবৰ বাবে মই অনুৰোধ জনাম। আমি ইতিমধ্যে আগতে আপোনালোকৰ লগত আলোচনা কৰি থকা মতে যোৱা 3-4 দিনত আমি ৰাজ্য চৰকাৰে যিকেইটা বিশেষ আঁচনি চলাই আছিলোঁ, অসমৰ বাহিৰত থকা কেঞ্চাৰ, কিডনি এই ৰোগত আক্ৰান্ত ৰোগীক আমি যি 25,000 টকাকৈ সহায় কৰিছিলোঁ, সি বৰ্তমান 850ৰ সংখ্যা স্পৰ্শ কৰিছে। অৰ্থাৎ 850গৰাকী ব্যক্তিয়ে এই আঁচনিৰ পৰা উপকৃত হৈছে, ৰাজ্য চৰকাৰৰ পৰা 25,000কৈ টকা লাভ কৰিবলৈ তেওঁলোক সক্ষম হৈছে। যিটো অসম কেয়াৰ, আমি অসমৰ বাহিৰত
বসবাস কৰা আমাৰ অসমবাসী লোকক আমি যিটো 2000 টকাকৈ অনুদান দি আহিছিলোঁ, সি বৰ্তমান 2,15,000ৰ সংখ্যা স্পৰ্শ কৰিছে। অৰ্থাৎ আজিৰ দিনত 2,15,000 ব্যক্তিৰ একাউণ্টত এই পুঁজি ট্ৰান্সফাৰ হৈছে। আৰু জিলা উপায়ুক্তসকলৰ পৰ্যায়ত বৰ্তমান 1,35,000 ফৰ্ম বিবেচনাধীন হৈ আছে। এই 1,35,000 ফৰ্মছৰ ভিতৰত যদি আমি 90% ৰেচিঅ'টো ধৰোঁ, তাৰমানে প্ৰায় সাহায্য পাবলগীয়া লোকৰ সংখ্যা অহা সপ্তাহৰ ভিতৰত 3.5 লাখলৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। আমাৰ লগত 6,20,000 ব্যক্তিয়ে যোগাযোগ কৰিছিল যদিও 3,55,000 ব্যক্তিহে এতিয়ালৈকে লিংক পূৰণ কৰিব পাৰিছে। সৰু কথা এটা মই ক'ব খুজিছোঁ, আমি যেতিয়া লিংকৰ কথা কওঁ আমি বেংকৰ পাছৱৰ্ড নিবিচাৰোঁ। কিন্তু দুই এটা ঘটনা পোহৰত আহিছে যে আমাৰ নামত কোনোবাই ফোন কৰি লিংক বিচাৰিছে আৰু লিংক বিচাৰোঁতে তেওঁলোকৰ পৰা পাছৱৰ্ডটো খুজি লৈছে আৰু বেংকত থকা তেওঁলোকৰ টকা উলিয়াই লৈ গুচি গৈছে। সেইবাবে মই অসমবাসী ৰাইজক অনুৰোধ কৰিম যে কোনো কাৰণতে যাতে আপোনালোকৰ বেংকৰ পাছৱৰ্ডটো অসম চৰকাৰৰ পৰা কোৱা বুলি ক'লেও, আনকি আমাৰ কোনোবা চিনা জনা মানুহৰ পৰা কোৱা বুলি ক'লেও, কোনো কাৰণতে যাতে আপোনালোকৰ একাউণ্টৰ পাছৱৰ্ডটো আপোনালোকে যাতে লিংকতে হওক টেলিফোনতে হওক কাকো যাতে আপোনালোকে নিদিয়ে। অসমৰ বাহিৰত থকা লোকক কৰা সংখ্যা সহায় কৰা লোকৰ সংখ্যাও এই মুহূৰ্তত আমাৰ 52জনলৈ বৃদ্ধি হৈছে। ভাৰতৰ বাহিৰত থকা লোকক সেৱা যিটো আমি $1,000 কৰি দি আছিলোঁ, সিও বৰ্তমান 52জনক স্পৰ্শ কৰিছে। এটা বিশেষ ঘোষণা আছে, অসম আৰোগ্য নিধিত বৰ্তমানলৈকে প্ৰায় 107 কোটি টকা সংগ্ৰহীত হৈছে। 107 কোটি হোৱা নাই, 106,78,97,627 টকা। চ' প্ৰায় 107 কোটি টকাৰ সংখ্যা আমি স্পৰ্শ কৰিছোঁ। প্ৰায় 48,695 গৰাকী ব্যক্তিয়ে ইয়াত দান আগবঢ়াইছে। হয়তো দুই এদিনতে ই 50,000ৰ সংখ্যা স্পৰ্শ কৰিব। অসম চৰকাৰৰ ৰাজ্যিক চৰকাৰৰ কৰ্মচাৰীসকলৰ এদিনৰ দৰমহাটো ইয়াত সন্নিৱিষ্ট হৈ আছে। আজি ৰাজ্য চৰকাৰে এই পুঁজিটোৰ পুংখানুপুংখ আৰু সূক্ষ্মভাৱে বিতৰণ কৰাৰ বাবে আমি এখন উপদেষ্টা কমিটি তৈয়াৰ কৰি দিছোঁ, যিখন উপদেষ্টা কমিটিত বিশিষ্ট কৰ্কট ৰোগ বিশেষজ্ঞ ডক্টৰ তপন শইকীয়া, বিশিষ্ট চিকিৎসক ডক্টৰ সৰ্বেশ্বৰ চহৰীয়া, শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ চায়েন্সৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ উমেশ শৰ্মা, বিশিষ্ট চিকিৎসক ডক্টৰ নোমল বৰা, ডক্টৰ ইলিয়াছ আলী আৰু ডক্টৰ সুভাষ খান্নাক এই কমিটিখনত সন্নিৱিষ্ট কৰা হৈছে। মই নামকেইটা আকৌ এবাৰ ৰিপিট কৰি দিছোঁ যে ডক্টৰ তপন শইকীয়া, ডক্টৰ সৰ্বেশ্বৰ চহৰীয়া, ডক্টৰ নোমল বৰা, ডক্টৰ উমেশ শৰ্মা, ডক্টৰ ইলিয়াছ আলী, ডক্টৰ সুভাষ খান্না। এই লোকসকলৰ যিধৰণে পৰামৰ্শ আৰু তেওঁলোকৰ সূক্ষ্ম পৰ্যবেক্ষণত অসম আৰোগ্য নিধিৰ টকাখিনি ৰাজহুৱা স্বাৰ্থত ব্যয় কৰিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। আৰু এই কমিটিখনে তেওঁলোকে যোন ডক্টৰ শইকীয়া আৰু ডক্টৰ চহৰীয়া বাহিৰত আছে, তেওঁলোকে হয়তো ভিডিঅ' কনফাৰেন্সৰ থ্ৰুদি আমাৰ লগত যোগাযোগ হ'ব, বাকীসকলে সভা কৰি আমাক দিয়া পৰামৰ্শমতে আমি এই পুঁজিৰ ব্যয় কৰিবলৈ আগবাঢ়ি যাম। সদাশয় ৰাইজৰ যাতে এটকাও পুঁজি
অপব্যৱহাৰ নহয় তাৰ বাবে আমি সূক্ষ্ম দৃষ্টি ৰাখিবৰ বাবে এই কমিটিখন আমি নিৰ্মাণ কৰি দিছোঁ। মানুহৰ যিসকল মানুহে ঘৰত বহি লকডাউনৰ কাৰণে ঔষধ কিনিব পৰা নাই বা 10 কিলোমিটাৰৰ ভিতৰত কিছু ঔষধ বিচাৰি পোৱা নাযায়, গুৱাহাটী বা দিল্লী কলিকতাৰ পৰা সেই ঔষধ সংগ্ৰহ কৰিব লগা অৱস্থা হয়, সেই তেনেকুৱা ব্যক্তিৰ কাৰণে আমি ধনন্তৰী বুলি এটা আঁচনিৰ কথা ঘোষণা কৰিছিলোঁ যে 104 নম্বৰত ফোন কৰা যায়, আমাৰ কল চেণ্টাৰৰ পৰা তেওঁলোকৰ প্ৰেছক্ৰিপশ্যনখন সংগ্ৰহ কৰা হয়, NHMয়ে চৰকাৰী ভঁৰালত থকা ঔষধ তেওঁলোকৰ ঘৰত দি থৈ আহে, চৰকাৰী ভঁৰালত নাথাকিলেও 200 টকালৈকে আমি ঔষধ কিনি দিওঁ আৰু গুৱাহাটী বা দিল্লীৰ পৰা যদি ঔষধ আনিব লাগে আমি আনি দিয়াৰ পিছত সদাশয় ব্যক্তিসকলে তেওঁলোকৰ যিটো খৰচ সেইটো আমাক উভতাই দিয়ে, আমি খৰচ কৰি কিনি লওঁ, তেওঁলোকে পিছত আমাক উভতাই দিয়ে। এই আঁচনিখনৰ অধীনত আজিৰ মুহূৰ্তত আমি 5607 গৰাকী ব্যক্তিক আমি যোগাযোগ কৰিবলৈ সক্ষম হৈছোঁ, 1742 গৰাকী ব্যক্তিৰ ঘৰত আমি ঔষধ দি আহিবলৈ সক্ষম হৈছোঁ। আঁচনিখন লকডাউনৰ সময়ছোৱাত চলি থাকিব, কিন্তু আমি দেখা পাইছোঁ যে যিসকলৰ ঘৰৰ কাষতে ঔষধ পোৱা যায় তেওঁলোকেও এই আঁচনিখনৰ আমাক ফোন টোন কৰিছে, কিন্তু আমাৰ যিহেতু মেন পাৱাৰ লিমিটেড, যাৰ ঘৰৰ পৰা 10 কিলোমিটাৰৰ ভিতৰত বিশেষকৈ গ্ৰাম্যাঞ্চলত দোকান পোহাৰ খুলি দিয়াৰ সিদ্ধান্ত হোৱাৰ পিছত বহুত ঔষধ ডোৰ ষ্টেপত বা পদূলিৰ মুখত পোৱা যায়, তেওঁলোকে যাতে এই আঁচনিখনৰ ব্যৱহাৰ নকৰে, যাতে যোগ্যজনক আমি 24 ঘণ্টা 48 ঘণ্টাৰ ভিতৰত আমি ঔষধটো দিব পাৰোঁ তাৰ বিষয়ে সহযোগিতা কৰাৰ বাবে মই সন্মানীয় ৰাইজক আপোনালোকৰ জৰিয়তে অনুৰোধ কৰিছোঁ। আমি আপোনালোকে জানে যে কিছুদিনৰ পৰা আমি এটা চেষ্টা কৰি আছোঁ যে কেনেকৈ আমি মানুহৰ কষ্টৰ কিছু হ'লেও আমি লাঘৱ কৰিব পাৰোঁ। অসমৰ ভিতৰত যিখিনি ব্যক্তি ব্লক হৈ আছিলে ডিউৰিং দ্য লকডাউন পিৰিয়ড, তেওঁলোকক 1-way জাৰ্ণি আৰু বৰ্তমান 2-way জাৰ্ণিৰো অনুমতি দিয়া হৈছে। তাৰ ফলত নিজৰ ব্যক্তিগত যান বাহনেৰে বৰ্তমানলৈকে 48770 গৰাকী ব্যক্তি উপকৃত হৈছে, অৰ্থাৎ আমাৰ জিলা উপায়ুক্তসকলে 48770খন পাছ ইতিমধ্যে দিছে আৰু তেওঁলোকে তাক ব্যৱহাৰ কৰিছে। 50626খন আবেদন জিলা উপায়ুক্তসকলৰ বিবেচনাধীন হৈ আছে আৰু মই ভাবোঁ যে এই পাছকেইখন ইছ্যু কৰাৰ পিছত প্ৰায় পোনে পোনে 1 লাখ লোক, গাড়ীত বেছিয়ে মানুহ যাব, এখন গাড়ীত এজন মানুহ ডেফিনেটলি নাযায়, 2-3জন যাব, গতিকে এটা বহুত ডাঙৰ লকডাউনৰ সময়ছোৱাত ফেচ কৰি থকা এটা বহুত ডাঙৰ সমস্যা এটা লাঘৱ হ'ল বুলি আমি দাবী কৰিব পাৰোঁ। যাৰ নিজৰ যান বাহন নাছিলে তেওঁলোকক অসম ৰাজ্যিক পৰিবহণ নিগমৰ জৰিয়তে আমি তেওঁলোকক ঘৰলৈ পঠোৱাৰ ব্যৱস্থা কৰা হৈছিলে, এইটো এটা বিনামূলীয়া ভ্ৰমণৰ সুবিধা দিয়া হৈছিলে, যাৰ য'ত ASTCৰ গোটেই খৰচটো ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে উভতাই দিব আৰু ASTCয়ে গোটেই কামখিনি সুন্দৰভাৱে পৰিচালনা কৰিব। বৰ্তমানলৈকে এই আঁচনিৰ সহায়তো 20371গৰাকী ব্যক্তি উপকৃত হৈছে আৰু 1274খন বাছ এই কামত ব্যৱহৃত হৈ আছে। ইয়াতো বহুতে ফোন কৰিছিলে, ইনফৰ্মেশ্যন সম্পূৰ্ণ কৰি দিয়া নাছিলে, তাৰ পৰিপ্ৰেক্ষিতত কিছু লোক উপকৃত হ'ব পৰা নাই। এই ওৱান টাইম এক্সামশ্যন আমি 2 তাৰিখলৈকে বঢ়াই দিছোঁ,
তাৰ পৰিপ্ৰেক্ষিতত অসম ৰাজ্যিক পৰিবহণ নিগমৰ যি সেৱা সেয়া 2 তাৰিখলৈকে বঢ়াই যোৱাৰ পৰিপ্ৰেক্ষিতত আমাক আবেদন কৰা গোটেই ব্যক্তিসকলকে সহায় কৰাৰ বাবে পৰিবহণ নিগমে আপ্ৰাণ প্ৰচেষ্টা চলাই আছে, পৰিবহণ বিভাগে চলাই আছে, মন্ত্ৰী পাটোৱাৰী ডাঙৰীয়াই ইয়াক সূক্ষ্মভাৱে পৰ্যালোচনা কৰি আছে। মই ভাবোঁ যে ৰাইজে ধৈৰ্য ধৰিব লাগে যাতে সকলোকে আমি নিজ ঘৰলৈ উভতাই পঠাব পাৰোঁ। কিছু তথ্য সম্পূৰ্ণ নোহোৱাৰ কাৰণে এই ঘটনাটো ঘটি আছে। অসমৰ বাহিৰত যি 850 গৰাকী পেচেণ্ট আমি যাক 25,000 টকাকৈ দিয়া বুলি ক'ব পাৰিছোঁ, তেওঁলোকৰ বহুতৰ চিকিৎসা বাহিৰত সম্পূৰ্ণ হৈ গৈছিল। বহুতে ইচ্ছা প্ৰকাশ কৰিছে যে তেওঁলোক গুৱাহাটীলৈ ঘূৰি আহিব লাগে। আমি কিন্তু তেওঁলোক টাৰ্মিনেলি তেওঁলোক এনেকুৱা নহয় যে সুস্থ ব্যক্তি বাছেদি আহিব পাৰিব। কেন্দ্ৰীয় চৰকাৰৰ লগত আমি যোগাযোগ কৰি আছোঁ যে এই পেচেণ্টখিনিক ইভাকুৱেট কৰাৰ কাৰণে আমাক কিবা ফ্লাইট আদি ব্যৱহাৰ কৰাৰ অনুমতি দিব নেকি। আমি যোগাযোগ কৰি আছোঁ, টোটেলটো 859 পেচেণ্ট। কিন্তু 3 তাৰিখৰ আগতে সেই কাম যে সম্ভৱ হ'ব আমি ভবা নাই। কিন্তু চিভিল এভিয়েশ্যন মিনিষ্ট্ৰীক আমি ইতিমধ্যে অসম চৰকাৰে আবেদন পঠাইছোঁ যে আমি এই মানুহখিনিক আনিব বিচাৰোঁ। যদি তেনেকুৱা এটা পৰিৱেশ হয়, যদি আমি ভাৰত চৰকাৰৰ পৰা তেনেকুৱা অনুমতি পাওঁ, আপোনালোকক আমি তৎকালীনভাৱে জনাম। কিন্তু এই প্ৰচেষ্টা ৰাজ্য চৰকাৰে অব্যাহত ৰাখিছে যে যেনেকৈ কোটাৰ ষ্টুডেণ্টখিনিক আমি লৈ আহিলোঁ, বাকীসকলকো কি ধৰণে কেনেকৈ আমি লৈ আহিব পাৰোঁ তাৰ বাবে আমি চেষ্টা চলাই আছোঁ। কিন্তু ইয়াৰ লগত যিখিনি আমি যেনেকৈ ৰেড জ'ন ডিষ্ট্ৰিক্টৰ পৰা মানুহখিনিক আনিব নোৱাৰা হৈছোঁ, তেনেকৈ ৰেড ষ্টেটবিলাকৰ পৰা আজি যদি বম্বেৰ পৰা কোনোবা আহে, গুজৰাট, মধ্যপ্ৰদেশ, 3খনকৈ সংক্ৰমিত ৰাজ্য পাৰ হৈ আহিব লাগিব। সিয়ে সমগ্ৰ অসমবাসীক এটা এই ৰোগটোৰ কাৰণে এক্সপ'জ কৰি দিয়াৰ সম্ভাৱনা আছে। গতিকে আমি বহুতে আমাক কৈছে আমাক কোৱা নহওক, কিন্তু আমি অতি সতৰ্কতাৰে সৈতে ৰাজহুৱা স্বাস্থ্যৰ যিটো উদ্দেশ্য তাক সৰ্বোচ্চ বুলি ধৰি লৈ আমি এখোজ দুখোজকৈ আমি কাম আৰম্ভ কৰিছোঁ। ৰাজ্যখনৰ ভিতৰৰ মানুহখিনিক আমি আন্তঃজিলা ভ্ৰমণৰ সুযোগ দিলোঁ। উত্তৰ পূৰ্বৰ পৰা উভতি আহিব খোজা পেচেঞ্জাৰখিনিক আমি লৈ অহাৰ কাৰণে এটা প্লেন ৰেডি কৰি আছোঁ। অহা কালি পৰহিৰ ভিতৰত আমি ক'ব পাৰিম নাগালেণ্ডৰ পৰা আহিব খোজা, অৰুণাচলৰ পৰা আহিব খোজা, আৰু শেষত গৈ আন্তঃৰাজ্যিক। কিন্তু ইয়াৰ কাৰণে সময় আৰু আমাৰ অসমৰ ভিতৰত যাতে আজি থকা পৰিৱেশটো বিনষ্ট হৈ নাযায়, এই গোটেই কথাবিলাকৰ সম্যক এটা ধাৰণাৰে সৈতে আমি এই দিশত আগবাঢ়ি যাব লাগিব। সেইবাবে সদাশয় ৰাইজক এই ক্ষেত্ৰতো আমি সহযোগিতা বিচাৰিম যে ৰাজ্য চৰকাৰে চেষ্টা অব্যাহত ৰাখিছে, কিন্তু প্ৰত্যেকটো পৰ্যায়তে হয়তো যি ধৰণে আৰু যিমান সোনকালে সহায় কৰাৰ প্ৰয়োজন সিমানখিনি হয়তো কৰিব নোৱাৰি, কিন্তু আমি বিভিন্ন পৰ্যায়ত চেষ্টা আমি অব্যাহত ৰাখিছোঁ। ৰোগীসকলৰ যিটো আমাৰ ডাটাবেছ আমি পাইছোঁ দিল্লী, মুম্বাই, বেংগালোৰ, ভেলোৰ, তামিলনাডু, যদি ফ্লাইট পাই যাওঁতো অসুবিধা নহয়, হয়তো আজি অনুমতি নিদিলেও এটা পৰ্যায়ত ভাৰত চৰকাৰে অনুমতি দিব। আমি তাৰ বাবে ইতিমধ্যে উৰাজাহাজ কোম্পানীসমূহৰ লগতো আমাৰ যোগাযোগ অব্যাহত ৰাখিছোঁ আৰু ভাৰত চৰকাৰৰ চিভিল এভিয়েশ্যন মিনিষ্ট্ৰীৰ লগতো আমি সঘনাই যোগাযোগ কৰি আছোঁ। যদি হেলথৰ ওপৰত আপোনালোকৰ কিবা প্ৰশ্ন আছে কৰিব পাৰে, তাৰপিছত মই পোনে পোনে বিত্ত বিভাগলৈকে যাব খুজিম। মইতো যিমান দূৰ জানো যে অসমত যি ধৰণে কাম হৈ আছে, আৱাৰ ৰিজাল্টছ ইটছেল্ফ ইজ এ টেষ্টিমনি, গতিকে ৰিপৰ্টটোৰ বেচিছ কি আছে মই নাজানো। কিহৰ কাৰণে আমাৰ যিটো
তেওঁলোকে ফোন কৰিলে কয় আসামটো বহুত বঢ়িয়া হে কিয়া আপলোক হেৰি বুলি এটা শব্দতে কৈ দিয়ে। গতিকে কিবা যদি তেনেকুৱা আৰু ইনফৰ্মেশ্যন আছে উই আৰ নট এৱেৰ, কিন্তু আমাক কিবা সুধিলেও পিপিকিত সুধিলেও আমাক কয় আপলোকা পাছ এতনা বহুত হে আপলোকক কিউ চাইয়ে বুলি উল্টাই হে আমাক মানে তেনেকুৱা কেটেগরিতে বর্তমান আমাক রাখি থৈ দিছে। গতিকে মই ভাবো দ্যাট দ্যাট রিপোর্ট মে নট বি কারেক্ট, কারণ আমার তো প্রিন্সিপাল সেক্রেটারি আসিলে, গতিকে তেনেকুৱাটো আমার হাতত কোনো কমিউনিকেশন নাই। আইসোলেটেড বেডে বেড অসমত হয়ে আছে, আইসিইউ আইসিইউ হয়ে আছে, তামিলনাডুতকৈ বেছি আছে। এটা তেনেকেতো আমাৰ গোটেই যদি পেপাৰবিলাকৰ ওপৰত আপোনালোকক মই উত্তৰ দিব লাগে, তেতিয়ালে মই চাৰ্টাৰ্টাৰতে খোজকাঢ়ি আছো, অমুকে হৈ যাব, অমুকৰ লগত কাজিয়াই লাগি আছে, তেনেকুৱাটো আপোনালোকে যেনেকুৱা মুখ ৰুচি দিয়ে মাজে মাজে ভাত পানী খোৱাৰ পিছত অলপ তামোল পাণ বুলি, তেনেকুৱা ধৰণে তেওঁলোকেও দিয়ে মাজে মাজে, এইটোত আৰু কি বাধা দিব। গতিকে কাগজৰ ওপৰত মই ৰিয়েকশ্যন দিব পাৰিম, সাংবাদিকৰ লিখাৰ ওপৰত কোনে ক'ত ৰিয়েকশ্যন দিব পাৰিব, তেনেকুৱাটো পৃথিৱীতে জন্মা নাই আজিলৈকে মানুহ। উভতাই দিম, তেওঁলোকে দিয়া বস্তু তেওঁলোকক দি দিম, সেইটোতো আমাৰ কোনো ফাণ্ড আমাৰ কোনোতো ট্ৰেঞ্জেকশ্যন নাই, তেওঁলোকে আমাক বিনামূল্যে দিছিলে, তেওঁলোকক আমি বিনামূল্যে ঘূৰাই দিম তেওঁলোকৰ সম্পত্তি। অঁ, তেওঁলোকে আমাক দিছিলে, আমিতো কিনা নাছিলোঁ, গতিকে যোনে কিনিছিলে তাক আকৌ আমি ঘূৰাই দিম। সেইটোতো পঠাবই, গতিকে প্ৰাইভেট হস্পিটেলত যিহেতু টেষ্ট কিট নাই, গতিকে আমি বাৰে বাৰে কৈ আছোঁ যে তেওঁলোক মেডিকেল কলেজলৈকে আহক, মেডিকেল কলেজত যিহেতু আমি টেষ্ট কিট আছে, পি পি কিটছ আছে, প্ৰাইভেট হস্পিটেলসমূহে কোভিডৰ লগত যুঁজিবৰ কাৰণে তেওঁলোকৰ ৰেডিনেছটো নাই, গতিকে তেওঁলোকে পেচেণ্ট আহিলে ভয় খোৱাটো স্বাভাৱিক, বেলেগ বেমাৰতো ভয় কৰে। কাৰণ আজি আমাৰ অসমৰ যি দুইগৰাকী ৰোগী পালোঁ দিল্লীত, দুইগৰাকীতো কেঞ্চাৰ ট্ৰিটমেণ্টহে হৈ আছিলে, গতিকে এইটোত কো মৰ্বিডিটিটো বুজিব লাগিব। আৰু ধুবুৰী বঙাইগাঁও জিলাৰ পৰা পাছ লৈ ওলাই আহিব খোজা মানুহখিনিকোতো আমি আহিব দিয়া নাই, মানে ৰেড জোনৰ পৰা, কিন্তু অহাকালি পৰহিৰ ভিতৰত ৰেড জোনৰ সংজ্ঞাটো অলপ বদলিব এনেকুৱা সম্ভাৱনা আছে। কাৰণ নলবাৰী আৰু গোলাঘাটত আমি উপজ্যু পৰি 14 দিন আমি কেছ পোৱা নাই, কিছু ফৰ্মেলিটি আছে, কিন্তু তাৰ পিছত মই ভাবোঁ যে নলবাৰী আৰু গোলাঘাট যদি ভগৱানে কৰে অহা 2-3 দিনৰ ভিতৰত তাক আমি ৰেড জোনৰ পৰা আঁতৰাব পাৰিম। ঠিক তেনেকৈ অহাকালি স্পেনিছ জোনৰ কণ্টেইনমেণ্টো আঁতৰি যাব, চব নিগেটিভ আছে, একো নাই। আমাৰ ৰেপিড টেষ্টৰ ক্ষেত্ৰত এইটোৱে যে আমি টেষ্ট কৰাখিনি ৰিজাল্ট আমি কাৰেক্ট পাইছিলোঁ, কিন্তু যিহেতু আই চি এম আৰে ডিচিশ্যন লৈছে আৰু তেওঁলোকেই পঠোৱা বস্তু, গতিকে আমি তেওঁলোকক উভতাই দিলেই আমাৰ কামটো শেষ হৈ যাব। যিহেতু আমাৰ ইয়াত কোনো ফাইনেন্সিয়েল ইছ্যু একো নাই, তেওঁলোকে আমাক ফ্লাইটত পঠাই দিছিল, আমি তেওঁলোকক ফ্লাইটত পঠাই দিম, এই অহা যোৱা ভাড়াটোৱে দি যাব আৰু আমাৰ। তেওঁলোকৰ কি ইছ্যু আছে সেই বিষয়েতো আমি নাজানো। প্ৰথমতে অৰবিন্দ কেজৰিৱালৰ পৰা চবকে ক'লে যে টেষ্ট কৰাব লাগে, টেষ্ট কৰাব লাগে, চবেই টেষ্ট কৰিবৰ কাৰণে ৰেডি হ'ল। 7 দিন পিছত আকৌ ক'লে টেষ্ট কৰিব নালাগে, আকৌ আমি বন্ধ কৰিলোঁ। তাৰপিছত ক'লে আকৌ কৰক বুলি আকৌ কৰিলোঁ, এইবাৰ কৈছে আকৌ বন্ধ কৰক, আকৌ বন্ধ কৰিব লাগিব। যিধৰণে তেওঁলোকে আমাক চলায় আমি তেওঁলোক তেনেকেই চলিব লাগিব, ইয়াততো আমাৰ হাততো কোনো বিকল্প নাই। অহাকালি যদি কয় আকৌ কৰক বুলি আকৌ আমি কৰিব লাগিব, গতিকে ইট ইজ আপ টু দেম। এইটো নেশ্যনেল লেভেলত যেতিয়া প্ৰেছ কনফাৰেন্স হয় তেতিয়া আপোনালোকে সুধিব পাৰিব। সাংবাদিকে ভাতৰ পিছত তামোল পাণ খাবই, সেইটোতো সাংবাদিকক কোনে পাৰিব, তাৰ ওপৰত সেইকাৰণে ৰিয়েক্ট নাই। কিবা অফিচিয়েল ডকুমেণ্টছখন দেখুৱালে, আৰু কাৰোবাৰ যদি ডাউট আছে অসমত আইচলেশ্যন বেড আছে নে নাই, আপোনালোকৰতো এতিয়া ক'ভিড ফ্ৰী হৈ গ'ল, 35 জনৰ টেষ্টৰ ৰিজাল্টটো নিগেটিভ আহিলে, গতিকে আপোনালোক যাব পাৰে সকলো হস্পিটেলত নিজে কেমেৰা লৈ, হয় নহয়? চবৰে আহিল নে ৰিপৰ্ট নিগেটিভ? আহিলতো। অঁ, গতিকে এতিয়া চাহ মিঠাই খুৱাব লাগে, চবৰ নিগেটিভ আহিল। এখন দিয়ক, এখন দিয়ক। এতিয়া মই অকণমান ছিৰিয়াছ ইছ্যু এটালৈকে আহোঁ। আপোনালোকে জানে যে ক'ভিডৰ লগে লগে আৰু এটা ব্যৱস্থা
যিটো লৈ আমি খুব চিন্তিত হৈ আছোঁ, যে ইকনমি এটা হৈছে কাল যে দিয়া থা কেতনা কালে ভাই ক্যা হুয়া হে ওকে কাল যে হামলোগ মিটিং মে দিয়া থা যে কোভিডে যেনেকে স্বাস্থ্যৰ প্ৰতি শংকা বা এটা পাব্লিক হেলথৰ প্ৰতি যিটো ক্ৰাইচিছ নমাই আনিছে, খুব ডাঙৰ ক্ৰাইচিছ এটা নামি আহিছে অৰ্থনীতিৰ ওপৰত। আৰু ৰাজ্যখনৰ বুলি নহয় সমগ্ৰ দেশৰে ই এটা অৰ্থনীতিৰ ওপৰত এটা ডাঙৰ আঘাত হানিছে। আপোনালোকক মই এটা জাষ্ট ওৱান উদাহৰণ উইল বি এনাফ। এপ্ৰিল 2009ত অসমত জি এছ টি কালেকশ্যন আছিলে 406 crores। এছ জি এছ টি, যিটো জি এছ টিত চাৰিটা কম্পনেণ্ট আছে, মই এফালৰ পৰা কৈ যাম। ফাৰ্ষ্ট কম্পনেণ্ট হ'ল এছ জি এছ টি। 2019ৰ এপ্ৰিল মাহত আমি কালেক্ট কৰিছিলোঁ 406 কোটি টকা এইটো শিতানত। জি এছ টিৰে আন এটা কম্পনেণ্ট হ'ল চি জি এছ টি, এইটো যিটো ভাৰত চৰকাৰৰ ওচৰলৈকে গুচি যায়, তথাপিতো অসমতে কালেক্ট হৈছিল 276 কোটি টকা। আই জি এছ টি, যিটো ইণ্টাৰ ষ্টেট আমাৰ মাজত ট্ৰেঞ্জেকশ্যন হয়, সেইটোত আমাৰ কালেক্ট হৈছিলে 193 কোটি। আৰু আমি যিটো চেছ কালেকশ্যন কৰোঁ কম্পেনচেশ্যনৰ কাৰণে, গাড়ী মটৰ এনেকুৱা ধৰণে, তাত আমাৰ কালেক্ট হৈছিল 55 কোটি। এইখিনি হ'ল 2019ৰ ফিগাৰ। এতিয়া এই মাহৰ যদি আমি ফিগাৰটো চাওঁ, এছ জি এছ টিত আমাৰ কালেক্ট হৈছে 68 কোটি টকা। মানে ফৰ 406 টু অনলি 68 কোটি। চ' উই আৰ লুজিং 335 কোটি এইটো শিতানত। চি জি এছ টি য'ত কালেক্ট হৈছিল 276 কোটি টকা, তাত এই মাহত আমাৰ কালেক্ট হৈছে, এটা দিন যদি অহাকালি বাকী আছে, তথাপিতো 60.72 কোটি, 60 কোটি। আই জি এছ টিত য'ত আমাৰ কালেক্ট হৈছিল 193 কোটি টকা, তাত আমাৰ কালেক্ট হ'ল 62 কোটি টকা। আৰু চেছ আমি য'ত 55 কোটি টকা কালেক্ট কৰোঁ যোৱা বছৰ 2009ত, এইবাৰ কালেক্ট হৈছে 2 কোটি টকা। তাৰমানে জি এছ টি, যি আমাৰ ৰেভিনিউ 932 কোটি আছিল ইন এপ্ৰিল 2019, টোটেল যদি এই গণতি কৰে, অলপ দশমিকবিলাক হয়তো গণতি কৰোঁতে আপোনালোকৰ 1-2 কোটি টকাৰ খেলি মেলি হ'ব, কাৰণ মই দশমিকলৈকে যোৱা নাই। গতিকে এপ্ৰক্স আমাৰ কালেক্ট হৈছিলে 932.36 কোটি ইন এপ্ৰিল 2019, 932.36 কোটি। এই বছৰ আমাৰ কালেক্ট হৈছে 193 কোটি। চ' ইট ইজ এ 80% ড্ৰপ ইন ৰেভিনিউ কালেকশ্যন। ফৰেন লিকাৰৰ ক্ষেত্ৰত যদি আমি মান্থ টু মান্থ কওঁ, মাৰ্চ 2020ত আমাৰ কালেক্ট হৈছিলে 65 কোটি টকা, আৰু এই বছৰ কালেক্ট হৈছে, এই মাহত, তাৰ পিছৰ মাহত কালেক্ট হৈছে 6 কোটি 33 লাখ টকা। ঠিক সেইধৰণে পেট্ৰল প্ৰডাকশ্যন আমাৰ এই মাহত 60-70 কোটি টকাও এতিয়ালৈকে আমাৰ কালেকশ্যন হোৱা নাই, এগেইনষ্ট আৱাৰ মান্থলি কালেকশ্যন অফ 340 কোটি রুপিস। চ' অসমৰ উন্নয়নৰ যিটো বা অৰ্থনীতি যিটো আছিলে, সি কি গতিত গতি কৰিছে, তাৰ এটা আভাস এটা আপোনালোকক আমি দাঙি ধৰিছোঁ। এতিয়া ৰাজ্য চৰকাৰে এই গোটেই বিত্তীয় পৰিৱেশৰ ওপৰত লক্ষ্য ৰাখিছে, আৰু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যই এই সময়ছোৱাত কি কৰিছে তাৰ বিষয়েও আমি চোকা নজৰ ৰাখিছোঁ।
যদি আমি ভারতবর্ষৰ বিভিন্ন ৰাজ্যৰ যদি আমি পৰ্যালোচনা কৰোঁ, মহাৰাষ্ট্ৰ চৰকাৰে মন্ত্ৰী বিধায়ক এমএলএৰ দৰমহা মাৰ্চ মাহত 60% কৰ্তন কৰিছে। গৰ্মেণ্টৰ যিটো আমি ইয়াত ক্লাছ ওৱান এণ্ড ক্লাছ টু কওঁ, তেওঁলোকৰ 50% কৰ্তন কৰিছে আৰু যিটো গ্ৰেড থ্ৰী কওঁ তেওঁলোকৰ 25% কৰ্তন কৰিছে। অৱশ্যে গ্ৰেড ডি বা গ্ৰেড ফ'ৰত তেওঁলোকে কোনো কৰ্তন কৰা নাই। তেলেংগানাত আই এ এছ আই পি এছ আই এফ এছ অফিচাৰসকলৰ দৰমহা 60% কৰ্তন কৰিছে। কৰ্তন বুলি নকওঁ, হয়তো পিছত ঘূৰাই দিব পাৰে, গতিকে ডিডাক্ট কৰা বুলি আমি ক'ম। আৰু এই জেনেৰেল কৰ্মচাৰীসকলৰ দৰমহা কৰ্তন কৰিছে বাই 50%। ৰাজস্থানত গ্ৰেড ফ'ৰ আৰু চৰকাৰী স্বাস্থ্য বিভাগৰ কৰ্মচাৰীক বাদ দি 30% দৰমহা কৰ্তন কৰা হৈছে। আই এ এছ আই পি এছ সকলৰ দৰমহা 60% কৰ্তন কৰা হৈছে। উৰিষ্যাত চেলাৰী আই এ এছ আই পি এছ সকলৰ চেলাৰী 50% ডেফাৰ কৰা হৈছে। অন্ধ্ৰপ্ৰদেশত ক্লাছ ওৱানৰ দৰমহা 60% ডেফাৰ কৰা হৈছে, ক্লাছ টু আৰু থ্ৰীৰ 50% ডেফাৰ কৰা হৈছে আৰু ক্লাছ ফ'ৰৰ 10% ডেফাৰ কৰা হৈছে ইন অন্ধ্ৰপ্ৰদেশ। কেৰালাত প্ৰতি মাহত 6 দিনৰ দৰমহা কৰ্তন কৰাৰ সিদ্ধান্ত হৈছে, অৰ্থাৎ দে উইল পে অনলি ফৰ 24 ডেইজ, 6 দিনৰ দৰমহা তেওঁলোকে নিলিখে। বাকী কৰ্ণাটক, উত্তৰ প্ৰদেশ, বিহাৰ এই গোটেইসকলতে বৰ্তমানলৈকে মন্ত্ৰী বিধায়কসকলৰ দৰমহা কৰ্তনৰ পৰ্যায়ত পৰিৱেশটো আছে। এইটো এটা ডেভেলপিং ছিটুৱেশ্যন, ই আমাক ক'ত লৈ যায় কি লৈ যায় আমি ক'ব নোৱাৰোঁ, কিন্তু অসমত এই বিষম পৰিস্থিতিৰ মাজতো আমি মে' মাহতো চৰকাৰী কৰ্মচাৰীসকলক ফুল চেলাৰী দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছোঁ যে উই আৰ নট ৰিজৰ্টিং টু এনি চেলাৰী কাট, এণ্ড মে' মাহতো আমি তেওঁলোকক ফুল চেলাৰী আমি দিয়াৰ সিদ্ধান্ত লৈছোঁ। খালি ইয়াত এটাই ব্যতিক্ৰম হ'ব যে সাধাৰণতে আমি 1 তাৰিখে চেলাৰী দিওঁ, এইবাৰ আমি 8 তাৰিখে চেলাৰী দিম, মানে এসপ্তাহ পিছত আমি চেলাৰী দিম, কিন্তু তেওঁলোকক আমি সম্পূৰ্ণ চেলাৰী দিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। চ' ডে 8ত তেওঁলোকৰ চেলাৰী হ'ব। আমি অষ্ট্ৰেটি মিজাৰত আজি যোৱা পৰহি কেবিনেটত এই বিষয়ে আলোচনা হৈ গৈছে আৰু কেবিনেটৰ অনুমোদন ক্ৰমে বিত্ত বিভাগে এখন অষ্ট্ৰেটি মিজাৰ্ছৰ তালিকা এখন আজি আপোনালোকৰ আগত ঘোষণা কৰিব খুজিছে। পৰৱৰ্তী পৰ্যায়ত পৰিৱেশ যেনেকুৱা হয় তেনেকুৱা আমি ৰেছপন্স কৰি গৈ থাকিম, গতিকে এইখনে প্ৰথম আৰু শেষ বুলি ভবাৰ কথা নাই। পৰিৱেশ যিধৰণে আহে, পৰিৱেশ ভাল হ'লে এইখিনিও আমি প্ৰত্যাহাৰ কৰিম আৰু পৰিৱেশ বেয়া হ'লে হয়তো ইয়াতকৈ আৰু এখোজ দুখোজ কৰি আগুৱাই যাব লাগিব। এই ন'টিফিকেশ্যনখনৰ কপি আপোনালোকে নিজৰ নিজৰ হোৱাটছআপত 1 ঘণ্টা বা আধা ঘণ্টা পিছত পাই যাব, আনচাইন কপিখন, কাৰণ অলপ আগতে মুখ্যমন্ত্ৰী মহোদয়ৰ ইয়াত অনুমোদন হৈছে। কেবিনেটৰ নোটটো ঘূৰি আহোঁতে অলপ পলম হৈছিলে, আমি এইমাত্ৰই পাইছোঁ, গতিকে অলপ পিছত ন'টিফাই হৈ যাব, কিন্তু আনচাইন কপিটো আমি আপোনালোকৰ হোৱাটছআপত আমি দি দিম। ইয়াতে প্ৰথম আমি সিদ্ধান্ত লৈছোঁ যে প্ৰশাসনীয় বিভাগসমূহে এতিয়াৰ পৰা বিত্ত বিভাগৰ অনুমোদন নোহোৱাকৈ কোনো নতুন আঁচনি অনুমোদন নকৰিব। দে উইল ছিক কনকাৰেন্স অফ ফাইনেন্স ডিপাৰ্টমেণ্ট বিফ'ৰ বিগিনিং এনি নিউ ডেভেলপমেণ্ট স্কিম। কিন্তু যদি কোনোবা স্কিম কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা যোজনা হয় বা বৈদেশিক সাহায্যৰ হয়,
তেতিয়া হলে আগৰ দৰে তেওঁলোকে এই আঁচনিসমূহ চলাই যাব পাৰিব। সো অল সেন্ট্রেলি সেক্টর স্কিমস এন্ড ইএপি দ্যাট ক্যান বি গো উইদাউট রেফারিং টু দ্য ফাইনেন্স ডিপার্টমেন্ট। বা যদি রাজ্য সরকারের স্ব অগ্রাধিকার পুঁজির পৰা কিবা আঁচনি কৰিব খোজে তাৰ কাৰণে বিত্ত বিভাগৰ আগতীয়া অনুমোদন লব লাগিব। দা দৰমহাৰ উপৰিও আমাৰ এটা খৰচ থাকে এষ্টাব্লিছমেণ্ট এক্সপেণ্ডিচাৰ, গাড়ী মটৰ তেল, আমাৰ অফিচৰ খৰচ, চাহৰ খৰচ, এই গোটেইবিলাক আমাৰ এষ্টাব্লিছমেণ্ট এক্সপেণ্ডিচাৰ শিতানৰ পৰা যায়। বাজেটত আমি যিমান টকা ধৰোঁ ফাৰ্ষ্ট কোৱাৰ্টাৰত আমি 25% খৰচ কৰিবলৈ অনুমোদন দিওঁ। এইবাৰ আমি 25ৰ পৰিৱৰ্তে প্ৰথম কোৱাৰ্টাৰত 10%হে খৰচ কৰিবলৈ অনুমতি দিছোঁ। সো ইনষ্টেড অফ 25% অৰ 20% এষ্টাব্লিছমেণ্ট এক্সপেণ্ডিচাৰ উইল বি লিমিটেড টু 10% ইন ফাৰ্ষ্ট কোৱাৰ্টাৰ। ৰাজ্য চৰকাৰে ঔদ্যোগিক প্ৰতিষ্ঠানসমূহক কৰ উভতাই দিয়াৰ যিটো আমাৰ আঁচনি আছিলে ইণ্ডাষ্ট্ৰিয়েল ৰিইম্বাৰ্চমেণ্ট, যে তেওঁলোকে অসমত উদ্যোগ পাতিলে যি টেক্স উঠে তাক আমি উভতাই দিওঁ। আমি প্ৰথম ফাৰ্ষ্ট কোৱাৰ্টাৰ এই ৰিইম্বাৰ্চমেণ্ট নকৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ, অনলি ফৰ ফাৰ্ষ্ট 4 মান্থছ, যে প্ৰথম 4 মাহ এপ্ৰিল মে জুন জুলাই টিল 31 জুলাই উইল নট গিভ এনি ইণ্ডাষ্ট্ৰিয়েল এক্সেম্পশ্যন। অৱশ্যে ইয়াৰ ভিতৰত অসম গেছ ক্ৰেকাৰ এই আঁচনিৰ অধীনত বা যিটো অসম গেছ ক্ৰেকাৰে যিটো ইণ্ডাষ্ট্ৰিয়েল ৰিইম্বাৰ্চমেণ্ট পায় সেইটো পাই থাকিব। আন ইণ্ডাষ্ট্ৰীসমূহৰ ক্ষেত্ৰত ইট উইল বি কেপ্ট ইন হোল্ড ফৰ ফাৰ্ষ্ট কোৱাৰ্টাৰ, প্ৰথম 4 মাহৰ কাৰণে এইটো কেপ্ট ইন হোল্ড থাকিব। এই সময়ছোৱাত অসম চৰকাৰে নতুন কোনো যান বাহন কিনিব নোৱাৰিব উইদাউট এপ্ৰুভেল অফ চিফ মিনিষ্টাৰ, মুখ্যমন্ত্ৰীৰ প্ৰত্যক্ষ অনুমোদন অবিহনে অসম চৰকাৰৰ কোনো বিভাগে নতুন যান বাহন ক্ৰয় কৰিব নোৱাৰিব। প্ৰথম 4 মাহ অসম চৰকাৰে কোনো কনফাৰেন্স, ৱৰ্কশ্বপ, ছেমিনাৰ আমি এইবিলাক নাপাতোঁ। কিবা যদি কৰিব লাগে থ্ৰু আমি ভিডিঅ' কনফাৰেন্সিং কৰিম। গতিকে এই ধৰণৰ কোনো কনফাৰেন্স, ৱৰ্কশ্বপ, ছেমিনাৰ, ফেয়াৰ, ফাংচন এই গোটেইবিলাক আমি বাতিল কৰিছোঁ আৰু ই ইনক্লুডিং এনি ফাংচন ইন 5-ষ্টাৰ হোটেল আমি গোটেইবিলাক বাতিল কৰিছোঁ আৰু এই যিটো ডিচিশ্যন যদি আমি কেনেকুৱা কনফাৰেন্স পাতিব লাগে, ফাংচন পাতিব লাগে থ্ৰু ভিডিঅ' কনফাৰেন্সিং মোডত আমি পাতিবৰ বাবে সিদ্ধান্ত লৈছোঁ। ৰাজ্যৰ মুখ্য ন্যায়াধীশ, ন্যায়াধীশসকল, মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবক বাদ দি আন কোনেও এক্সিকিউটিভ ক্লাছত ট্ৰেভেল কৰিব নোৱাৰিব। অৱশ্যে ৰাজ্যপাল মহোদয়ে তেওঁ বিচৰা ধৰণে ট্ৰেভেল কৰিব পাৰিব, অৰ্থাৎ তেওঁ এক্সিকিউটিভ ক্লাছত পাৰিব। গভৰ্ণৰ, চিফ মিনিষ্টাৰ, চিফ জাষ্টিচ এণ্ড জাজেছ অৱ গুৱাহাটী হাইকোৰ্ট আৰু চিফ ছেক্ৰেটেৰী এইসকলক বাদ দি আন কোনেও এক্সিকিউটিভ ক্লাছত ভ্ৰমণ কৰিব নোৱাৰিব। অসম চৰকাৰৰ কোনো বিভাগৰ বিষয়াই চৰকাৰী খৰচত বাহিৰত গ'লেও 5-ষ্টাৰ হোটেলত থাকিব নোৱাৰিব, সাধাৰণ হোটেলতে তেওঁলোক থাকিব লাগিব। ফৰেন ট্ৰেভেল আৰু ট্ৰেইনিং যদি কেন্দ্ৰীয় চৰকাৰে পঠায় বা কোনোবা বিদেশী ৰাষ্ট্ৰই ভাৰত চৰকাৰৰ অনুমোদন ক্ৰমে কিবা স্কলাৰশ্বিপ দিয়ে, সেই দুটা চিনাৰিঅক বাদ দি ৰাজ্য চৰকাৰৰ কোনো বিষয়া বৈদেশিক ভ্ৰমণত যাব নোৱাৰিব।
যদি কোনোবা ৰাজহুৱা স্বাৰ্থৰ খাতিৰত যাব লাগে তাৰ পাৰ্মিশ্যন থাকিব, কিন্তু ইন এ ইউজুৱেল কোৰ্চ এইটো যাব নোৱাৰিব। অসম চৰকাৰৰ মুখ্যমন্ত্ৰী, মন্ত্ৰী, বিধায়কসকলে নিজৰ দৰমহা ইতিমধ্যে 30% কমাই লোৱাৰ সিদ্ধান্ত লৈছে। অসমৰ ৰাজ্যপাল মহোদয়েও তেওঁৰ দৰমহা 30% কমাই লোৱাৰ সিদ্ধান্ত লৈছে। আমি চৰকাৰে যিমান চেয়াৰমেন এপইণ্টমেণ্ট কৰোঁ, ভাইচ চেয়াৰমেন এপইণ্ট কৰোঁ, এই চেয়াৰমেন ভাইচ চেয়াৰমেনসকলৰো দৰমহা 1 তাৰিখৰ পৰা 25% কৰ্তন কৰা হ'ব। দ্য চেলাৰী অফ চেয়াৰমেন ভাইচ চেয়াৰমেনছ অফ অল পি এছ ইউজ কৰ্পৰেশ্যন এণ্ড বোৰ্ড উইল বি ৰিডিউচড বাই 25%। বিধায়ক উন্নয়ন পুঁজিৰ কোনো ধন প্ৰথম 4 মাহ আৱণ্টন কৰা নহ'ব। MLA LAD ফাণ্ড উইল বি ৰিমেইন ছাছপেণ্ডেড ফৰ ফাৰ্ষ্ট 4 মান্থছ। কিন্তু যোৱা বছৰৰ পুঁজি যদি ইতিমধ্যে জিলা উপায়ুক্তসকললৈ মুকলি কৰি দিয়া হৈছে তাক খৰচ কৰিব পাৰিব। ফাণ্ড ফৰ 2020-21 উইল বি কেপ্ট ইন হোল্ড ফৰ ফাৰ্ষ্ট 4 মান্থছ। আমি শেষ কৰি দিয়া নাই, খালি প্ৰথম 4 মাহৰ কাৰণে আমি ইয়াক হোল্ড কৰিছোঁ। প্ৰথম 4 মাহ তেওঁলোকে নাপাব। আজি আমাৰ এই ৱেমখন ওলাব, আপোনালোকৰ হোৱাটছএপত ইয়াৰ যিটো ভাৰ্চন 1 ঘণ্টা পিছত আপোনালোকে পাব। মেবি চাইন কপিও পাব পাৰে যদি প্ৰিন্সিপাল ছেক্ৰেটাৰীয়ে চহী কৰে, আমাৰ পৰা অনুমোদন হৈ গৈছে, গতিকে ইউ মাইট গেট এ অলছো এ চাইন কপি। চ' এইখিনি আমাৰ অষ্ট্ৰেলিয়ান মিজাৰৰ প্ৰথম পৰ্যায় আমি ঘোষণা কৰিছোঁ। ভৱিষ্যতে সময় আগবাঢ়ি যোৱাৰ লগে লগে এইটো যিহেতু এটা ডেভেলপিং চিনাৰিঅ', তাৰ ওপৰত আমি সিদ্ধান্ত ল'ম। অসম কলেজ শিক্ষক সন্থা আৰু প্ৰিন্সিপাল সন্থাৰ লগত আজি আমি আলাপ আলোচনা কৰিছিলোঁ। এটা টাস্ক ফৰ্চ নিৰ্মাণ কৰা হৈছে, শিক্ষা ব্যৱস্থাটো কি ধৰণে আমি আগুৱাই লৈ যাব পাৰোঁ, আৰু এই টাস্ক ফৰ্চখন আমাৰ নিৰ্মাণৰ ন'টিফিকেশ্যনো আপোনালোকে অহাকালি পাব। তেওঁলোকে 4 জুনৰ ভিতৰত ৰিপৰ্ট দিব, আৰু 4 মে'ৰ ভিতৰত, আৰু কেনেকৈ আমি শিক্ষা ব্যৱস্থাটোক আগুৱাই লৈ যাব পাৰোঁ সেই বিষয়ে তেওঁলোকে আমাক পৰামৰ্শ দিব। বিশ্ববিদ্যা অসম নামে এটা ইউটিউব চেনেল ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে আৰম্ভ কৰিছে, আৰু ভাৰত চৰকাৰে দীক্ষা এপ বুলি এটা এপ বনাইছে য'ত অসমৰ সকলো পাঠ্যক্ৰম সন্নিৱিষ্ট কৰা হৈছে। মই সদাশয় ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক দীক্ষা এপ আৰু বিশ্ববিদ্যা অসম এই ইউটিউব চেনেলৰ লগত সঘনে ইয়াক ডাউনলোড কৰি ইয়াৰ পৰা পাঠ্যক্ৰমসমূহ ল'বৰ কাৰণে মই অনুৰোধ কৰিছোঁ। অহা দুদিন এদিনৰ ওপৰত শিক্ষা বিভাগৰ ওপৰত এখন পূৰ্ণভাৱে আপোনালোকক আমি সম্বোধন কৰিম। যদি আপোনালোকৰ কিবা ইয়াৰ ওপৰত প্ৰশ্ন আছে কৰিব পাৰে। চাওক, মই ভাবোঁ যে আজিৰ মুহূৰ্তত ঠিক হৈ মই ভাবোঁ যে ইয়াৰ পৰা আমি ওলাই আহিব পাৰিম, কিন্তু গোটেই যি ধৰণে আমি খুব বেলেঞ্চিং কামবিলাক আৰম্ভ কৰিছোঁ, এতিয়া আমি প্ৰায়ৰিটি লৈছোঁ যে নতুন প্ৰজেক্ট নহয়, পুৰণা প্ৰজেক্টখিনি শেষ কৰা, প্লাছ বাজেটৰ যিখিনি প্ৰায়ৰিটি প্ৰজেক্ট তাকো ধৰি ৰখা। কিন্তু এই গোটেইবিলাকৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ উদাৰ সহায়ৰ প্ৰয়োজন। এইবাৰ কেন্দ্ৰীয় চৰকাৰে আমাক ডিভলিউশ্যন ফুল এমাউণ্ট ৰিলিজ কৰি দিছে, যাৰ পৰিপ্ৰেক্ষিতত আমি যদিও আমি 3,600 কোটি টকা আমাৰ খৰচ হয়, ভাৰত চৰকাৰে 1,200 কোটি টকা আমাক মুকলি কৰি দিয়াৰ কাৰণে কষ্ট হ'লেও বাকী টকা পইচা যোগাৰ কৰি আমি কৰ্মচাৰীসকলক পূৰা দৰমহা দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। গতিকে ইন কম্পেয়াৰ টু মেনি আদাৰ ডেভেলপিং ষ্টেট, মইতো লিষ্টখন গাই দিলোঁ, চ' উই আৰ ডুইং বেটাৰ, বাট কিমান দিন কৰিব পাৰোঁ এইটো আমি নাজানো, বাট উই আৰ মেকিং অনেষ্ট এফৰ্ট।
3600 কোটি টকা লাগে আমাক দৰমহা পেনশন আৰু সুদ যি আমি লোন লওঁ তাৰ 200 কোটি সুদ বাকী পেনশন আৰু দৰমহা লগত ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি য'ত যিমানখিনি দৰমহাৰ দায়িত্ব আমাৰ থাকে 3600 কোৰ্চ ইট ইজ এ মান্থলি আউটফ্লো এইটো মানে লাগিবই আৰু সেইটোক বাদ দি কথা নহয় হেলিকপ্টাৰটোতো লাগিবই কাৰণ ৰিচটো কৰিবই লাগিব হেলিকপ্টাৰ বা ফ্লাইট এই দুখন জনসাধাৰণৰ স্বাৰ্থৰ কাৰণে অসম চৰকাৰক লাগিবই কাৰণ আজি শিলচৰ যাবৰ কাৰণে মেঘালয়ত কাৰ্ফিউ আছে আমি কেনেকৈ ৰিচ কৰিম গতিকে শিলচৰত যদি আজি ৰেপিড টেষ্ট কিট এটা মই পঠাব লাগে মোৰতো হেলিকপ্টাৰৰ বাদে বা ফ্লাইটৰ বাদে কোনো কথা নাই আজি যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া শিলচৰত যাব লাগে তেওঁ কেনেকৈ যাব তেওঁতো দুদিন গাড়ী চলাই যাব নোৱাৰে গতিকে এইটো এটা যেতিয়াই কাৰ্ফিউ থাকে ষ্টেটত ডিষ্টাৰ্বেঞ্চ থাকে আৰু গোটেই ইণ্ডিয়াৰ বাতৰি কাকতবিলাকত অসমতে যে চাৰ্টাৰ লৈ পেলাই আমি গোটেই কথাখিনি পি পি কিট ডেলিভাৰী কৰিলোঁ লকডাউনৰ সময়ত কলিকতাৰ পৰা গধূলিৰ ভিতৰতে আমি টেষ্ট কিট আনিলোঁ আমি কোটাৰ কাৰণে চাৰ্টাৰ দি অসম চৰকাৰৰ পুলিচসকলক আমি পঠাব পাৰিলোঁ চ' ইন নেশ্যনেল মিডিয়া ইট হেজ বিন হাইলি প্ৰেইজড যে অসমে দূৰদৃষ্টি সম্পন্ন কাম কৰিব পাৰিছে যাব লাগিব মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৱাটো খুব প্ৰয়োজনীয় ক'ৰবাত ক'ৰবাত দুই এটা জেগাত ময়ো যাব লাগে গতিকে দুইদিনৰ কাৰণেতো মই ইম্ম'বাইল হৈ যাব নোৱাৰোঁ হেডকোৱাৰ্টাৰৰ পৰা গতিকে সেইটো খুব মিনিমাম কষ্ট আৰু কোনেও এইটো টুৰিজিমৰ কাৰণে নাযায় এইটো যায় কামৰ কাৰণে আৰু যিসকল যায় তেওঁলোকৰ ঘৰত পৰিবাৰ ল'ৰা ছোৱালী সকলোৱে চিঞৰ বাখৰে কৰি থাকে যে নাযাব নাযাব বুলি তাৰ পিছতো মানুহ যায় গতিকে আপোনালোকে যি ধৰণে ভাবে চব তেনেকুৱা নহয় সকলোৰে পৰিয়াল থাকে যেতিয়া কোনোবা এজন মানুহ মেডিকেল কলেজত গৈ সোমায় ডিষ্ট্ৰিক্ট হস্পিটেলত গৈ সোমায় ঘৰত ঘূৰি অহাৰ পিছত নিজৰ ল'ৰা ছোৱালী পৰিবাৰে কিটো পৰিৱেশ সৃষ্টি কৰে সেই পৰিৱেশটো আপোনালোকে বুজি নাপাব যোনে ভুক্তভোগী তেওঁলোকে বুজি পায় বহুত কষ্টৰ পৰিৱেশৰ মাজত অফিচাৰসকল বা সকলোৱে কাম কৰি আছে এতিয়া আই চি এম আৰে লুণ্ঠন যদি কৰে মই যদি কিনাই নাই বস্তুটো যদি মোৰ এটকাও যোৱাই নাই লুণ্ঠনটো টকা খৰচ হ'লেহে যায় এটা লুণ্ঠনৰ ডেফিনেশ্যনটো কি অসম চৰকাৰে তেওঁলোকে আৰ টি আই মাৰি সুধিলেই হ'ল যে আপোনাৰ হয় মইতো কৈছোঁ মোৰ অহা যোৱা খৰচটো খৰচ হৈছে কিটটো কোনোবা এখন ট্ৰাকত আহিছিল ট্ৰাকত গৈছে তাৰ বাবদ 5000 টকা আমি ফেয়াৰ দিছোঁ এটা 5000 টকাটোক যদি আৰু লুণ্ঠন বুলি কয় সেইটো আৰু কি ক'ব পাৰিম আৰু প্ৰদেশ কংগ্ৰেছত ইমান বিদ্বান ব্যক্তিসকল বহি আছে তেওঁলোকৰ চৰণতে মোৰ প্ৰণাম যে নিকিনা বস্তুটো লুণ্ঠন যেতিয়া হয় তেতিয়া আপুনি কি কৰিব তেওঁলোকৰ চৰণৰ ধূলি মূৰত লোৱাৰ বাদেতো কোনো উপায় নাথাকে যিটো বস্তু আমি কিনাই নাই আৰু কিজানি অসমে এনেকুৱা এখন ৰাজ্য হ'ব যে আমি আটাইতকৈ আজিয়ে মই নকওঁ কিমান দিনলৈ থাকিব প্ৰবেবলি উইল বি দ্য লোৱেষ্ট এক্সপেণ্ডিচাৰ ষ্টেট হ'ম গোটেই ক্ৰাইচিছৰ সময়ত কাৰণ আমি ইমান ডনেশ্যন পাই আছোঁ ৰিলায়েন্সে 10,000 দিছে আজি টাটাই বহুতখিনি কি কি কিটছ পঠাই দিছে গতিকে মানুহে বহুত মুকলিভাৱে সহায় কৰি আছে এই মুহূৰ্তত যিসকলে লুণ্ঠন বা নিগেটিভ কথা চিন্তা কৰিব পাৰে তেওঁলোকে নিজৰ দেউতাক মাকৰ ছবিখন পাহৰি গৈছে যে কোভিডে আমাক আক্ৰমণ নকৰে মোৰ দেউতা মাক আক্ৰমণ কৰিব এটা ছেভিং লাইফছ ইজ ইম্পৰ্টেণ্ট বাকীটো মানুহে নিজৰ কৰ্মৰ উত্তৰ সময়ত দিবই যোনেও এই মুহূৰ্তত লুণ্ঠন টুণ্ঠনৰ কথা চিন্তা কৰিব পাৰে তেওঁলোকৰ হাৰ্ড ডিস্ক আৰু ছফ্টৱেৰ এইটো কেনেকৈ বনোৱা আছে এইটো চিন্তা কৰিব লাগিব এই দুয়োটা বস্তুৰ ওপৰত গৱেষণা লাগিব এনিৱে মইতো বহুত কম উঠোঁ এইবিলাকত মোৰ কোনো উঠা নুঠা ইচ্ছাও নাই গতিকে আমিতো য'ত যাওঁ আমি ৰাতি দিনে আমাৰ কাম গাড়ী দি ঘূৰি ফুৰাই থাকে আৰু মইতো আটাইতকৈ খোজকাঢ়ি ভাল পাওঁ মোৰ কাৰণেতো এইবিলাক কোনো ইছ্যুৱে নহয় মই নকওঁ কিয় কৰিলে
নিউজটো বেলেগ ধৰণে ওলাই যোৱা যায়। মই যিমানখিনি ক'ব লাগে চেক্টৰ ৱাইজ অমুক কৰিম বুলি ক'লে নিউজটো এনেকৈ ক'লে যে আসাম গভৰ্ণমেণ্ট থিংকিং অফ কাটিং এগ্ৰিকালচাৰ চেক্টৰ, এই ধৰণৰ যি বাতৰি ওলাই যায় হি ডেট ক্ৰিয়েটছ এ ভেৰি নিগেটিভ ইম্প্ৰেশ্যন। গতিকে লেটাষ্ট ডু, মই যিমান মেটেৰিয়েল দিলোঁ মই ভাবোঁ যথেষ্ট, যিখিনি কৰি আছোঁ সেইখিনি দি থাকিলে হ'ল। ভাবা কথাটো দিলে, মই ভাবা কথাটোৱেতো চবত নহ'বও পাৰে, গতিকে লেটাষ্ট নো ডু নট ইণ্ডালজ ইন ভাবা কি ভাবিছোঁ, কাৰণ সিদিনাখন আমি ক'লোঁ যে দৰমহা দিয়াত কষ্ট হ'ল, লিখি দিলে দৰমহা নিদিম। কষ্ট আৰু নিদিয়াৰ মাজত বহুত ঘটনা, কালি নে পৰহি এখন পেপাৰত লিখি দিলে যে এপইণ্টমেণ্টে বন্ধ হৈ গ'ল, বন্ধ কৰি দিলে। চ' সেইকাৰণে স্পেকুলেশ্যনত নোযোৱা ভাল, যিটো হৈ আছে মই আপোনালোকৰ সন্মুখত এভৰি টু ডেজ থ্ৰী ডেজত গোটেইখিনি কৈয়ে আছোঁ এজ ইটছ ডেভেলপ। ছাপৰ্টটো যোনে ছাপৰ্ট দিয়ে সেইটোৱে ল'ম। এতিয়া ছাপৰ্ট, এতিয়াতো মানুহ কভিডত আছে, ছাপৰ্ট দিয়া কথা ক'লে এইটো খুলিব লাগিব বস্তুটো। এতিয়া মানুহক ছাপৰ্ট দিয়া সময়, আমি যিখিনি অসম গভৰ্ণমেণ্টে ছাপৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিছোঁ, নাও ইট ইজ টাইম টু ছাপৰ্ট ইণ্ডিভিজুৱেল টু এড্ৰেছ দেয়াৰ মিজাৰী। এই যে আমি ক'লোঁ যে 1,00,000 মানুহক আমি মবিলিটিৰ সুযোগ দিলোঁ, 2,50,000 মানুহৰ একাউণ্টত আমি টকা পঠিয়ালোঁ, অহা কালি পৰহি 68,000 কলেজ ষ্টুডেণ্টকো আমি কিবা এটা টকা পঠোৱাৰ কথা চিন্তা কৰি আছোঁ। চ' নাও আৱাৰ জব ইজ টু ফ'কাছ ইণ্ডিভিজুৱেল মিজাৰী এণ্ড পেইন। পষ্ট লকডাউন চিনাৰিঅ'ত কোন ছেক্টৰক কেনেকুৱা লাগিব তাৰ কাৰণে এটা টাস্ক ফ'ৰ্চ গঠনৰ কথাও চলি আছে, যে কেনেকৈ এগ্ৰিকালচাৰটো আমি ৰিভাইভ কৰিব পাৰোঁ, কেনেকৈ হৰ্টিকালচাৰ ৰিভাইভ কৰিব পাৰোঁ। কালি পৰহি অসম গভৰ্ণমেণ্টে এখন টাস্ক ফ'ৰ্চ এটাও ন'টিফাই কৰিব, বাট দিজ আৰ লং টাৰ্ম, যে পষ্ট লকডাউন পষ্ট ক'ভিড পিৰিয়ডত আমি কেনেকৈ কি কৰিব পাৰোঁ। হ'ব, ধন্যবাদ। এইটো বস্তু আৰু ইমান আৰু নোলাব ইংৰাজীত, বাবা 1 ঘণ্টা ক'লো আৰু ক'ত ওলাব, দে অসমীয়াতে চলাই দে। ৰাছিয়ান প্ৰধানমন্ত্ৰীয়েতো অসমীয়াতে কয়, এই ৰাছি ভাষাতে কয়, তাতে ইংৰাজী কেপচন।